Breaking news আহিছে এই মুহূৰ্তত সামগ্ৰীত কুখ্যাত ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰা হৈছে বৃহস্পতিবাৰে দুপৰীয়া আৰক্ষীৰ জিম্মাৰ পৰা পলাইছিল ৰফিকুলে শূন্যলৈ গুলি ফুটাই পলাইছিল ৰফিকুল ইসলামে আৰক্ষীৰ গাড়ীৰ পৰা পলায়ন কৰিছিল ৰফিকুল ইসলামে .22 পিষ্টল 35 চাই হচিপ গুলি এৰি পলায়ন কৰিছিল মাফিয়াটোৱে আৰু নগদ 27000 টকা এৰি পলায়ন কৰিছিল ড্ৰাগছ মাফিয়াটোৱে খাটুৱাল আৰক্ষী আজি পুৱাই গ্ৰেপ্তাৰ কৰিছে ৰফিকুলক সামগ্ৰী দীৰ্ঘদিনৰে পৰা ড্ৰাগছৰ বেহা চলাই গৈছিল ৰফিকুল ইসলামে সামগ্ৰীত কুখ্যাত ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰা হৈছে বৃহস্পতিবাৰে দুপৰীয়াৰ ভাগত আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছিল ৰফিকুলে আনকি শূন্যলৈ গুলি ফুটাই পলাইছিল ৰফিকুল ইসলামে আৰক্ষীৰ গাড়ীৰ পৰা পলায়ন কৰিছিল .22 পিষ্টল 35 জাই হজিব গুলি এৰি পলায়ন কৰিছিল মাফিয়াটোৱে আৰু নগদ 27000 টকা এৰি পলায়ন কৰিছিল ড্ৰাগছ মাফিয়াটোৱে অবহেকত খাটুৱাল আৰক্ষী আজি পুৱাৰ ভাগতে গ্ৰেপ্তাৰ কৰিছে ৰফিকুলক সামগ্ৰীত দীৰ্ঘদিনৰে পৰা ড্ৰাগছৰ বেহা চলাই গৈছিল ৰফিকুল ইসলামে নামৰ এজন লৰা আমি আগতে বিচাৰি আছিলোঁ ড্ৰাগছ কেছত আৰু ঘৰ মই ঘৰ চাৰ্জ কৰিছোঁ মই আছিলোঁ ৰফিকুল ইসলামক বিচাৰি আছিলোঁ তাৰপৰা এটা পৰিকল্পনা মতে আমি কামখিনি যোৱাকালি কৰিলোঁ আৰু সিহঁত দুটা বাজি গ'ল দুটা বজাৰ পিছত তেওঁ ঘৰলৈকে যাবলৈ চেষ্টা কৰিলোঁ আমাৰ তেওঁ গাড়ী এখন আছে গাড়ীখনত তেওঁ বহিল পিছফালৰ ছিটত আমাৰ আৰক্ষী এজন বহিল আৰু ভি ডি পি ছেক্ৰেটৰীজন বহিল সন্মুখৰ ছিটত তেনেকৈ গৈ থকা অৱস্থাত হঠাৎ তেওঁ গাড়ীত কোন জেগাত ৰাখিছিল পিষ্টলটো নাজানো .22 পিষ্টল এমুনিশ্যন আছে 35 পাঞ্চ হঠাৎ এক ৰাউণ্ড ফাইন কৰি দিলে ফাইন কৰি দিয়াৰ পিছত আমাৰ মই পিছে পিছে গৈ আছিলোঁ আৰু ইতিমধ্যে ফাইন কৰাৰ পিছত আমাৰ মানুহজনে হাতত এটা মানে হাতখনত জটকা মাৰি ধৰিলে ধৰাৰ লগতে পিষ্টলটোৱে পৰি গ'ল তলত পৰি যোৱাৰ পিছতে তেওঁ পথাৰত ধাননি পথাৰত নামি দৌৰ আৰম্ভ কৰিলে আমি গৈ নাপালোঁগৈ গাড়ীৰ সৈতে পিষ্টলৰ সৈতে আমি থানালৈ লৈ আহিলোঁ অনাৰ পিছত থানাত আমি ভালদৰে চালোঁ ইতিমধ্যে কিমান থাউজেণ্ড আছিলে 27500 80 টকা আমি গাড়ীৰ পৰা উদ্ধাৰ কৰিলোঁ তো সম্পূৰ্ণ ড্ৰাগছ ব্যৱসায়ী ড্ৰাগছৰ লগত তেওঁ ড্ৰাগছ বিক্ৰী কৰে তেওঁ আগতে বহুবাৰ চেষ্টা কৰা হৈছে কিন্তু তেওঁ আমি গ্ৰেপ্তাৰ কৰিব পৰা নাছিলোঁ আজি এটা পৰিকল্পনা আৰু ইফালে ৰঙিয়াত নকল সোণৰ সৈতে যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে ৰঙিয়াৰ উদিয়ানাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে যুৱকজনক যুৱকজনৰ পৰা জব্দ কৰিছে 4খন সোণৰ বিস্কুট ধৃত যুৱকজন ৰঙাপৰাৰ আব্দুল কাদিৰ আব্দুলে ৰঙিয়া দীৰ্ঘদিনৰে পৰা চলাই আহিছিল নকল সোণৰ বেহা রঙিয়াত নকল সোণৰ সৈতে যুৱকক গ্ৰেপ্তাৰ কৰিছে ৰঙিয়াৰ উদিয়ানাৰ পৰা গ্ৰেপ্তাৰ কৰিছে যুৱকজনক যুৱকজনৰ পৰা জব্দ কৰিছে 4খন সোণৰ বিস্কুট ধৃত যুৱকজন ৰঙাপৰাৰ আব্দুল কাদিৰ আৰু আব্দুলে ৰঙিয়া দীৰ্ঘদিনৰে পৰা চলাই আহিছিল নকল সোণৰ বেহা ইফালে সামগ্ৰীৰ লাও খোৱাত উত্তপ্ত পৰিস্থিতি এটা মাছৰ মহলক কেন্দ্ৰ কৰি সৃষ্টি হ'ল তীব্ৰ উত্তেজনাৰ দীৰ্ঘদিনৰে পৰা দুটা ফৈদৰ মাজত চলি আছিল বিবাদ এখন বাহনত চোকা অস্ত্ৰ লৈ সুসজ্জিত হৈ চোকা অস্ত্ৰৰে দুৰ্বৃত্ত আহিছিল দুৰ্বৃত্তৰ দল আছিল আৰু উত্তেজিত ৰাইজে ভাঙি পিছত চুৰ মাৰ কৰিছে দুৰ্বৃত্তই লৈ অনা বাহনখন আৰক্ষীয়ে বাহনখনৰ পৰা উদ্ধাৰো কৰিছে অস্ত্ৰ শস্ত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে মফিজুদ্দিন নামৰ এজন লোকক মফিজুদ্দিনৰ লগত থকা দুৰ্বৃত্ত কেইটাৰ পলায়নে পিছত প্ৰতিক্ৰিয়াও সৃষ্টি কৰিছে সামগ্ৰীৰ লাও খোৱাত এনে উত্তপ্ত পৰিস্থিতি
বিজেপিয়ে পুনৰ তীব্ৰ সমালোচনা ভূপেন বৰাৰ চৰকাৰে 25 লাখ নিবনুৱাৰ মনৰ খবৰ লগ বুলি আহ্বান জনালে ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে মূল্য বৃদ্ধি ৰাজ্যবাসী খকাহ দিয়াত চৰকাৰে কি ভূমিকা ললে বুলিও তুলিলে প্ৰশ্ন ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এক্সপ্ৰেছ হাইৱে বনাম বুলি যে কৈছিল কি হল বাৰু তাৰ মাজুলীৰ দলঙত খুঁটাত ফাট মেলিছে বৰভোজ খোৱাটো চৰকাৰৰ নিত্য নৈমিত্তিক কাৰ্য হৈ পৰিছে বিজেপি চৰকাৰত এজোপাই বৰগছ বাকীবোৰ ৰঘুমলা বুলিও কটাক্ষ কৰিছে আৰু প্ৰশ্ন তুলিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে ক্ষমতাই মূৰত ধৰিছে অগপ বিজেপিৰ অসমৰ 70% মানুহে মাহটো 2000 টকা খৰচ কৰিব নোৱাৰে কৰোণা লকডাউনৰ বিধ্বস্ত ৰাইজক দেখুৱাই বৰভোজ খাই আছে বুলিও তীব্ৰ কটাক্ষ ভূপেন বৰাৰ চৰকাৰে নিজৰ জয়গান গাবলৈ নিজে যি ঢাক ঢোল বজাবলৈ আৰম্ভ কৰিছে তাতকৈ বেছি ভাল লাগিলেহেঁতেন যদি অসমৰ যুৱ প্ৰজন্মই চৰকাৰে কোৱা মতে আত্মসংস্থাপন পোৱাৰ কাৰণে চাকৰি পোৱাৰ কাৰণে যদি চৰকাৰক আজি অভিনন্দন জনালেহেঁতেন চৰকাৰে আজি দিনটোত অনুভৱ কৰক যে অসমৰ যি 25 লাখ নিবনুৱাৰ কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে তেওঁলোকৰ মনোভাৱটো আজি কেনেকুৱা এবছৰ হৈ যোৱাৰ পিছত যি মূল্যবৃদ্ধিৰ টাউনত পৰি পেলাই মানুহে পৰিৱৰ্তন বিচাৰিছিলে সেই মূল্যবৃদ্ধিৰ পৰা ৰাজ্যবাসীক সকাহ দিয়াত চৰকাৰখনে কি ভূমিকা লৈছে সেইখিনি আজি তেখেতসকলে অনুভৱ কৰক আজি বানপানী গৰাখনীয়া সমস্যা তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি দিছিলে যে ব্ৰহ্মপুত্ৰ খান্দি পেলাই দুয়োপাৰে এক্সপ্ৰেছ হাইৱে বনাব সেয়া কিমান দিন অসমৰ মানুহৰ সপোন দেখি থাকিব লাগিব সেই সপোন বাস্তৱিত কেতিয়া হ'ব আজি যি দুৰ্নীতিৰ কথা কৈছিলে যে দুৰ্নীতিমুক্ত অসম গঢ়িব আজি মাজুলীৰ যিখন ব্ৰিজ বনাইছে ইতিমধ্যে তাৰ খুঁটাত ফাট ওলাইছে আৰু কামটো কোনে পাইছে উত্তৰ প্ৰদেশত যিটো কোম্পানী ব্লেকলিষ্টেড হ'ল এতিয়া সেই কোম্পানীক অসমৰ মানুহে মাজুলী দলং বনোৱাৰ দায়িত্ব দিছে ক্ষুদ্ৰ উদ্যোগ বন্ধ হৈ গ'ল মজলীয়া উদ্যোগ বন্ধ হৈ গ'ল কোভিডৰ সময়ত সৰু সৰু দোকানীখিনি শেষ হৈ গ'ল লোন লৈ পেলাই টেম্পু কিনা অট' কিনা মানুহখিনি শেষ হৈ গ'ল আজি সেই মানুহখিনিক দেখুৱাই পেলাই আজি চৰকাৰে আৰু ইফালে কংগ্ৰেছৰ যি দলত্যাগৰ ধাৰা অব্যাহত আছে দলত্যাগক লৈ ভূপেন বৰাই কিছু মন্তব্য কৰিছে দলত্যাগ কৰাটো 137 বছৰীয়া ইতিহাসত আছে দল বাগৰাটো কেৱল কংগ্ৰেছতে নাই বুলি তেওঁ এক প্ৰকাৰ যুক্তি দাঙি ধৰিছে নীতি আদৰ্শৰ ৰাজনীতি নোহোৱাৰ বাবে দল বাগৰা ৰাজনীতি চলিছে দলৰ যোৱা সময়ৰ ভুলৰ বাবে কৰ্মীৰ মাজত ক্ষোভো আছে বুলি তেওঁ মানি ললে মই দলৰ নেতৃত্ব ল'বলৈ 8 মাহ হৈছেহে দলত ৰৈ যোৱাসকলকহে কংগ্ৰেছৰ আচল জুৱে পোৰা সোণ বুলি অভিহিত কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই যোৱা 137 বছৰীয়া কংগ্ৰেছৰ যিটো ইতিহাস তাত এনেকুৱা দলত্যাগ বহুত শীৰ্ষ লেভেলৰ পৰাও আৰম্ভ হৈছিলে ভি পি সিং ডাঙৰীয়া চন্দ্ৰশেখৰ ডাঙৰীয়া আই কে গুজৰাল ডাঙৰীয়া মোৰাৰজী দেশাই ডাঙৰীয়া এইসকল কংগ্ৰেছৰ নেতা আছিলে ওলাই গৈ পেলাই প্ৰধানমন্ত্ৰী পৰ্যন্ত হৈছে আজি উত্তৰ পূৰ্বাঞ্চলতে 3জন মুখ্যমন্ত্ৰী আছে অৰুণাচল অসম আৰু মণিপুৰত এইসকল কংগ্ৰেছৰ পৰা ওলাই গৈ পেলাই হৈছে মানে আমাৰ প্ৰভাৱ নপৰে বুলি মই নকওঁ দল বাগৰা প্ৰৱণতাটো অকল কংগ্ৰেছতে যে আছে এনেকুৱা নহয় আপুনি পশ্চিমবংগত যদি চাই দেখিব তৃণমূললৈ বিজেপিৰ পৰা মানুহ আহি আছে সিদিনাখন গুৱাহাটীতে বিজেপিৰ এজন ৱাৰ্ড কমিশ্যনাৰে পদত্যাগ কৰিছে আজিও নলবাৰী কিষাণ মৰ্চাৰ সভাপতি 20 বছৰ কংগ্ৰেছ কৰা ব্ৰহ্ম ডাঙৰীয়া আজি পদত্যাগ কৰিছে পদত্যাগৰ এই প্ৰৱণতাটো তেতিয়ালৈকে থাকিব যেতিয়ালৈকে নীতি আদৰ্শ চাহমেল পতা হলেও কংগ্ৰেছ টিকি থাকিলেহেঁতেন কংগ্ৰেছৰ যিধৰণৰ ধাৰা অব্যাহত আছে দলত্যাগৰ ভূপেন বৰাই কিছু মন্তব্য দাঙি ধৰিলে কিন্তু তাৰ মাজতে ৰূপজ্যোতি কৰ্মীৰ আন কিছু মন্তব্য যে চাহমেল পতা হলেও কংগ্ৰেছ টিকি থাকিলেহেঁতেন দলীয় নেতাকৰ্মীৰ মিলাপ্ৰীতি ৰক্ষা নকৰিলে কংগ্ৰেছ দলে কাজিৰঙাৰ বৈঠকৰ মাজতে কংগ্ৰেছক সমালোচনা কংগ্ৰেছে কাজিৰঙাৰ বৈঠকক লৈ যিধৰণে কংগ্ৰেছে সমালোচনা কৰিছে ওলোটাই কংগ্ৰেছক প্ৰত্যুত্তৰ দাঙি ধৰিছে সমালোচনাৰে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে দল আৰু বিজেপি দল মানে আকাশ পাতালৰ এটা পাৰ্থক্য বুলি ক'ব পাৰি আৰু কংগ্ৰেছ দলটো শেষ হোৱা হ'ল মানে অনুশাসন ক'ৰবাত নিজৰ মাজত মিলাপ্ৰীতি ভাৱ ৰখাৰ বাবে নেতৃবৰ্গসকলে চাহমেলেই হওক যদি ক'ৰবাত আয়োজন কৰাহেঁতেন এটা সময়ত হয়তো আজি কংগ্ৰেছ দলটো তিষ্ঠি থাকিলেহেঁতেন ভাৰতীয় জনতা পাৰ্টীৰ আজি উত্থান বা ভাৰতীয় জনতা পাৰ্টী আজি আগুৱাই যোৱা ইয়াৰ অন্যতম মূল কাৰণটোৱে হ'ল যে সময়ে সময়ে এনেধৰণে ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰি আছে এইটো এটা খুব ভাল বুলি মই ক'ব পাৰিম আৰু ক'ব বিচাৰোঁ আৰু লগতে এইটো ক'ব বিচাৰোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি এবছৰ পূৰ্তি হ'ল তেখেতক মই শুভেচ্ছা অভিনন্দন
পিছুৱাই দিয়া হৈছে 2022ৰ এছিয়ান গেমছ। কোভিডৰ বাবে পিছুৱাই দিয়া হৈছে এছিয়ান গেমছ। চীনৰ হাংচাওত অনুষ্ঠিত হোৱাৰ কথা আছিল এছিয়ান গেমছ, কিন্তু কোভিড পৰিস্থিতি বা শেহতীয়া অতিমাৰীৰ যি এক প্ৰকোপ, সেয়া কিছু কিছু ঠাইত কমা নাই। বিশেষকৈ চীনত কোভিডৰ পৰিস্থিতি শেহতীয়াকৈ আকৌ মূৰ দাঙি উঠিছিল, আৰু তেনে পৰিপ্ৰেক্ষিতত এছিয়ান গেমছত এই প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। এছিয়ান গেমছ কিছু পিছুৱাই দিয়া হৈছে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি। হাংচাও এছিয়ান গেমছৰ সময় সেয়া কিছু পিছত হ'ব বুলি জানিব পৰা গৈছে। 10-22 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হোৱাৰ কথা আছিল এছিয়ান গেমছ, কিন্তু সেয়া পিছুৱাই দিয়া হৈছে। 2023 পৰ্যন্ত পিছুৱাই দিয়া হৈছে এছিয়ান গেমছ। দ্য অলিম্পিক কাউন্সিল অফ এছিয়াই কৰিছে ঘোষণা, আৰু এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছিল অসমৰ 3গৰাকী খেলুৱৈ। লাভলীনা বৰগোহাঁইৰ লগতে যোগ্যতা অৰ্জন কৰিছিল জয়ন্ত তালুকদাৰে। আৰ্চাৰ জয়ন্ত তালুকদাৰৰ লগতেও অম্লান বৰগোহাঁয়ে যোগ্যতা অৰ্জন কৰিছিল। আৰু চীনৰ ছাংহাই চহৰত বিগত এমাহ ধৰি লকডাউন চলি আছে। চীনৰ বেইজিঙতো ভয়াৱহ হাৰত কোভিড বৃদ্ধি পাইছে। কাহ সন্দৰ্ভত হোমোজ্জ্বল ভট্টাচাৰ্যই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। চি এ এ বলবৎ হ'বই কোভিডৰ পৰিস্থিতিৰ বাবে হোৱা নাই বা কোভিড পৰিস্থিতি হাম কাটিলে হ'ব বুলি অমিত শ্বাহে মন্তব্য কৰাৰ পিছতে প্ৰতিক্ৰিয়া আহিছে আছুৰ ফালৰ পৰা, যে কাহ আমি কোনো কাৰণতে নামানো। চি এ এৰ বিৰুদ্ধে আন্দোলন চলিছিল, চলি আছে, চলি থাকিব বুলি ক'লে ডঃ হোমোজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। কোভিড আৰু পৰীক্ষাৰ বাবে আন্দোলন স্তিমিত আছিল। অমিত শ্বাহৰ মন্তব্যৰ পিছতে ভট্টাচাৰ্যৰ এই প্ৰতিক্ৰিয়া। উচ্চতম ন্যায়ালয়ত গোচৰো চলি আছে। ন্যায়ালয়ে অসম উত্তৰ পূবৰ বিষয়টো সুকীয়াকৈ চাবলৈ কৈছে। অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব লাগিব বুলিও তেওঁ দাবী উত্থাপন কৰিছে, আৰু সৰ্বকালৰ বাবে খিলঞ্জীয়াৰ নিৰ্ণায়ক অধিকাৰ থাকিব লাগিব। 1971ৰ পিছত অহাসকলৰ দায়িত্ব অসমে ল'ব নোৱাৰে বুলিও পুনৰবাৰ দোহাৰিলে। কা বলবতৰ কথা আহিলে পুনৰ ৰাজপথত আন্দোলন হ'ব। অসম চুক্তি ৰূপায়ণৰ বাবে চৰকাৰে কমিটি গঠন কৰি দিছে, আৰু ইতিমধ্যে আমি 3বাৰকৈ আলোচনা কৰিছো বুলিও তেওঁ ক'লে। যিহেতু আলোচনা হৈছে, এখনৰ পিছত এখন বৈঠক হৈছে, 3বাৰ আলোচনাৰ পিছতো ফলাফল ওলোৱা নাই, ফলাফল ক্ষিপ্ৰতৰ হ'ব লাগে বুলি মন্তব্য কৰিছে ডঃ হোমোজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। সমগ্ৰ ভাৰতবৰ্ষৰ হৈ অসমৰ দৰে সৰু ৰাজ্য এখনে 71 চনলৈকে হিন্দু মুছলমানৰ আমি দায়িত্ব লৈছোঁ। আকৌ 71ৰ পৰা 2014 চনলৈকে অহা অভিযোগ দেখি বুজি অসমে ল'ব নোৱাৰে, আমি নলওঁ, এইটো অন্যায়, আৰু সেই অন্যায় আমি নামানো। আৰু কোভিডৰ কাৰণে, পৰীক্ষাৰ কাৰণে কাৰ বিৰুদ্ধে আন্দোলনটো সীমিত হৈছে, কিন্তু অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকজন খিলঞ্জীয়া মানুহৰ ভিতৰত এইবোৰ আজিও জুৰি আছে যে অন্যায় কৰা হৈছে, তাৰ এই কাৰ বিৰোধী আন্দোলনৰ বিষয়টোৰ জুইবোৰে জ্বলি আছে। আৰু এইটো কথা ঠিক যে কাৰ বিৰুদ্ধে আন্দোলন চলিছে। কাৰণ যে কৈ দিলে নহ'ব, যে কাৰোবাক লাগে অবৈধ মুছলমান বাংলা দেখি ভোট, কাৰোবাক লাগে অবৈধ হিন্দু বাংলা দেখি ভোট, সেইটোতো নহ'ব। সেইটোলৈতো খিলঞ্জীয়া মানুহ আৰু পৰিচয় লগততো খেলি মেলি কৰিলে নহ'ব। আৰু ইতিমধ্যে আমি আমাৰ অসমৰ মানুহে সকলো মানুহ অন্তৰ দেখুৱাই 17 চনলৈকে অহা যিসকল হিন্দু মুছলমান সমগ্ৰ ভাৰতবৰ্ষৰ আমি দায়িত্ব ল'লোঁ। তাৰপিছত 71ৰ পিছত এজন হিন্দু, এজন অবৈধ মুছলমান, অবৈধ বাংলা দেখি বুজা অসমে নিব নোৱাৰে, আমি নলওঁ। আৰু অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ বিষয় থাকে সুকীয়া, আৰু কাৰ বিৰোধী কাৰ প্ৰত্যাহ্বানজনে উচ্চতম ন্যায়ালয় গোচৰ কৰা হৈছে। উচ্চতম ন্যায়ালয় সেইটো মান্য কৰিছে যে অসম আৰু উত্তৰ পূৰ্বাঞ্চল ত্ৰিপুৰাৰ শুনানি বেলেগে হ'ব, একেলগে শুনানি হ'ব, কিন্তু সময় একেলগে। আৰু চি এ এ সন্দৰ্ভত ভূপেন বৰাৰ প্ৰতিক্ৰিয়া। কেন্দ্ৰ আৰু ৰাজ্যত কংগ্ৰেছৰ চৰকাৰ হ'লে কা বাতিল হ'ব, বিজেপিয়ে গুৰুত্ব দিয়া নাই, ফিৰিঙতিৰ পৰা খাণ্ডৱ দা হ'ব বুলি প্ৰতিক্ৰিয়া ভূপেন বৰাৰ। কাখনৰ ক্ষেত্ৰত চৰকাৰখনে নিজৰ সংখ্যাগৰিষ্ঠতাটোৰ শক্তি দেখুৱাই পেলাই অসমৰ মূৰৰ ওপৰত, অসমীয়া মানুহৰ মূৰৰ ওপৰত জবৰদস্তি যিটো জাপি দিছে, তেওঁলোকে ভাবিছে ইলেকশ্যন জিকি আছো গতিকে সব কথা ঠিক আছে। কিন্তু 19 চনৰ ডিচেম্বৰ মাহত যিটো অসমত সৰ্বব্যাপী এটা আন্দোলন হৈছিলে, সেই আন্দোলনটোক তেওঁলোকে আণ্ডাৰএষ্টিমেট কৰাটো খুব ভুল কৰিছে। কাৰণ কেতিয়াবা কেতিয়াবা তুঁহ জুইটো এটা মানে ফিৰিঙতিৰ পৰা খাণ্ডৱ দা হোৱাৰ যিটো প্ৰৱণতা, এইটো তেওঁলোকে ওলাই কৰি চলাটো ভাল হোৱা নাই। অসমৰ অসমীয়া মানুহে বিচাৰে যে কাখন আমাৰ অসমত বলবৎ কৰিব নালাগে, কিন্তু তেওঁলোকে বলবৎ কৰা মূল কাৰণটো কি, যে তেওঁলোকৰ পাৰ্লিয়ামেণ্টত মেজৰিটি আছে আৰু অসমত তেওঁলোকে ইলেকশ্যনত ভোট পাই আছে। কিন্তু ভোট পালেও আজিওতো বিজেপিৰ বিৰুদ্ধে 64% মানুহ আছে, বিজেপিয়ে 34% ভোটহে পাইছে, 66% মানুহেতো ভোট দিয়া নাই বিজেপি। এতিয়া গণতন্ত্ৰত 66% মানুহৰ মনোবেদনাটো বিজেপিয়ে উপলব্ধি কৰিব নালাগে নেকি? তেওঁলোকৰ ৰাজনৈতিক যিসকল চোৰাংচোৱা আছে সেই সংস্থাবিলাকেতো তেওঁলোকক জনাইছে যে অসমৰ আচল জনমতটো কোনফালে আছে।
ইফালে কা বলবৎ সন্দৰ্ভত অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়েও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। কা বিষয়টো বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ হবলৈহে ব্যৱহাৰ কৰি আহিছে। অসমক ভালপোৱা প্ৰতিটো জাতি জনগোষ্ঠীয়ে কা বলবৎ হোৱাটো নিবিচাৰে বুলি মন্তব্য কৰিছে ৰাণা গোস্বামীয়ে। ইফালে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে এছাম সংগঠনে আন্দোলন কৰিলেও কেইদিনমানৰ পিছতে পাহৰি যোৱাটো দুখজনক বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে। অসমৰ অসমীয়া খিলঞ্জীয়া জাতিটোৱে অসমৰ সৰ্বতোপ্ৰকাৰে অসমক ভাল পোৱা জনগণে লাগিলে যি ভাষা ভাষীয়ে নহওক আজি তাৰিখত কাখনক লৈ কেতিয়াও সন্তুষ্ট হ'ব নোৱাৰে। কিন্তু এটা কথা বিগ যে আমাৰ অসমীয়া জাতিটোৱে কেতিয়া উপলব্ধি কৰিব, গোটেই শিলদৌল ভাঙি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আন্দোলনৰ জোৱাৰ উঠিছিল, কা বিৰোধিতা কৰিছিল, তৎসত্ত্বেও তেওঁ কেইদিনমানৰ পিছতে আকৌ অসমীয়া জাতিটোৱে পাহৰি গ'ল, আকৌ সেই কা বলবৎ কৰিব খোজা চৰকাৰৰ পক্ষতে আকৌ ভোটদান কৰিলে। আনকি দুখ লাগে, অতি বেদনাৰে ক'ব খুজিছোঁ, দুখেৰে ক'ব খুজিছোঁ, কিছুমান অৰাজনৈতিক সংগঠন আছে, এইবিলাকে সময়ে সময়ে আঙুলি জোকাৰি জোকাৰি ওলাই আহি আন্দোলন কৰে, টিভিৰ পৰ্দাত তেওঁলোকে ডাঙৰ ডাঙৰ বাঘ হৈ থাকে, কিন্তু আন্দোলনটো কৰিব আৰু ৰাজ্যৰ মাজত সোমাব, প্ৰতিষ্ঠিত কৰিব, যে নিৰ্বাচন আহি যায় তিনিমাহমান থকাৰ পিছত তেওঁলোকৰ মুখ বন্ধ হৈ যায়, লেবেল লগাই দিয়ে তিনিমাহমান আগত। মই কেইবাটাও আন্দোলন দেখিলোঁ নিৰ্বাচনৰ পূৰ্বে, কিন্তু তেওঁলোক সোমাই যায়। গোৱালপাৰা আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান, শিশু হত্যা আৰু ধৰ্ষণকাৰীক যাৱজ্জীৱন কাৰাদণ্ডৰ শাস্তি। অভিযুক্ত শ্ৰীনুচ ওৰাঙৰ যাৱজ্জীৱন কাৰাদণ্ডৰ শাস্তি দিছে। ছবছৰীয়া এটি শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল। হিমনুতোলা বাগিচাত সংঘটিত হৈছিল এই জঘন্য ঘটনাটো। ঘটনাৰ 4 বছৰৰ পিছত আদালতে দিলে ৰায়দান। 4 বছৰৰ অন্তত আদালতৰ ৰায়দান, গোৱালপাৰা আদালতৰ গুৰুত্বপূৰ্ণ ৰায়, শিশু হত্যা আৰু ধৰ্ষণকাৰীক যাৱজ্জীৱন কাৰাদণ্ড, অভিযুক্ত শ্ৰীনুচ ওৰাঙক যাৱজ্জীৱন কাৰাদণ্ড বিহিছে আৰু ছবছৰীয়া এটি শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল। শিমলুতোলা বাগিচাত সংঘটিত হৈছিল এই ঘটনাটো 4 বছৰ পূৰ্বে। 4 বছৰ অতিক্ৰম কৰাৰ পিছত আদালতৰ ৰায়। 2018 বৰ্ষত 1/1/2018 চনত ৰংজুলি থানাৰ অন্তৰ্গত এজনী আদিবাসী ছোৱালীৰ ওপৰত যি বৰ্বৰভাৱে তাইক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল, এই গোচৰৰ আজি মহামান্য আদালতে, স্পেচিয়েল জাজ আদালতে আজি ৰায়দান প্ৰদান কৰিছে আৰু গোচৰৰ অভিযুক্ত শ্ৰীনুচ ওৰাং ওৰফে কালু মুণ্ডাক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ। ধন্যবাদ।